পাতাল অতীতৰ আন্ধাৰ সুৰংগ ভেদি বুকুত চিৰিংকৈ বাজি উঠে এটা দৰণিৰ ৰিং। চকুৰ মণিত গলি যায় পৃথিৱীক শুহি লোৱা নীলকণ্ঠৰ এখন নীলা আকাশ। নভবা কথাবোৰ নুশুনা খবৰ হৈ বিয়পি থাকে নজনা সময়ত। ফুলনিৰ ফুলবোৰ হেনো এতিয়া আৰু নুফুলে। সেই ধুনীয়া আঙুলিকেইটাই আৰু নিদিয়ে সঞ্জীৱনী পানী। এখন শূন্য বুকুত ভৰি থাকে এটা মৃত বেলি। দুখন শুৱনি ভৰি বিচাৰি হাহাকাৰ কৰে এজুৰি নুপুৰে। তথাপি মেঘ নামে ৰোমাঞ্চ হৈ কবিতা তিতে বৰষুণত। পুৰণি দুৱাৰ খুলি সপোনৰ কেবিনত আকৌ বলীয়া হয় কবি। চকুত চকুত হৈ কথা পাতিবলৈ তেওঁক লাগে সেই চকুজুৰি। উন্মাদ হ'বলৈ লাগে এপিয়লা জীৱন আৰু দুটি কিচমিচ।